তো বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ। আৰু ইয়াৰ লগে লগে আপোনালোকৰ বাবে লৈ আনিছোঁ এটা বিশেষ খবৰ। আৰু বন্ধুসকল, এই বিশেষ খবৰটিৰ সবিশেষ জনোৱাৰ পূৰ্বে সকলোকে ক'ব বিচাৰিম, যিসকলে পংকজ লিমকা মোৰ ইউটিউব চেনেলৰ জৰিয়তে বিভিন্ন খা খবৰসমূহ চাব বিচাৰে, ব্ৰেকিং নিউজসমূহ চাব বিচাৰে বা জানিব বিচাৰে, তেন্তে আজিয়ে ছাবস্ক্ৰাইব কৰিব পাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকা। তো বন্ধুসকল, বৰ্তমানৰ এটা বিশেষ বিষয়বস্তু আৰু সেই বিশেষ বিষয়বস্তুটোক কেন্দ্ৰ কৰিয়েই সম্প্ৰতি সমগ্ৰ ৰাজ্যতে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। কেৱল আমাৰ ৰাজ্য অসমতে নহয়, দেশৰ ৰাজধানী নতুন দিল্লীতো সেই একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু সেই বিশেষ বিষয়বস্তুটো হৈছে বীৰ লাচিত বৰফুকন। তো আপোনালোকে ইতিমধ্যে বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে হওক বা ছ'চিয়েল মিডিয়াৰ জৰিয়তে হওক অৱগত হৈছে যে বীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া যি জন্ম জয়ন্তী, সেই জন্ম জয়ন্তী এতিয়া পালনৰ বাবে ৰাজ্য চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। কেৱল ৰাজ্যতে নহয়, দেশৰ ৰাজধানী নতুন দিল্লীতো বীৰগৰাকীৰ 400 বছৰীয়া জন্ম জয়ন্তী পালনৰ বাবে ব্যাপক আয়োজন কৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰে অংশ হিচাপে বীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি গোৱালপাৰা জিলাৰ ৰংজুলিত এক বিশেষ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। আৰু সেই কাৰ্যসূচীৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে আপোনালোকে স্ক্ৰীণত। ৰংজুলি ৰাজচক্ৰ, ৰংজুলি উন্নয়ন খণ্ড আৰু ৰংজুলিৰ সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ কাৰ্যালয়ৰ উদ্যোগত আয়োজন কৰা হয় এক বিশেষ সাংস্কৃতিক শোভাযাত্ৰা। যি সাংস্কৃতিক শোভাযাত্ৰাক সোণতে সুৱাগা কৰি তোলা পৰিলক্ষিত হ'ল বিভিন্ন জাতি জনগোষ্ঠীৰ যিসকল লোক আছে তেওঁলোকে অংশগ্ৰহণ কৰি এইদৰে এই যি কাৰ্যসূচী, সেই কাৰ্যসূচীক এক অনন্য মাত্ৰা প্ৰদান কৰা পৰিলক্ষিত হ'ল। আপোনালোকে স্ক্ৰীণত তাৰে কিছু দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে। আৰু এয়া ৰংজুলি যি ব্লক উন্নয়ন খণ্ডৰ কাৰ্যালয়ৰ পৰা আৰম্ভ কৰি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে গৈ শেষত ৰংজুলিৰ যি প্ৰগতি সংঘ আছে সেই প্ৰগতি সংঘত সমাপ্ত কৰা হয়। আৰু এই যি কাৰ্যসূচী, সাংস্কৃতিক যি শোভাযাত্ৰা, এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰে ৰংজুলি ৰাজচক্ৰৰ চক্ৰ বিষয়া নেকিব চৈয়দ বৰুৱা ছাৰে। আজি আমি সকলোৱে গম পাই যে আমাৰ অসম চৰকাৰে আমাৰ লাচিত বৰফুকনৰ 400 বছৰ যোনটো জন্মতিথি, তেওঁ সকলোৱে উল্লাস হিচাপে বহুত পালন কৰিছে। আমি আজি যিহেতু সকলো জেগাত আমাৰ ডিষ্ট্ৰিক্টৰ, গোৱালপাৰা ডিষ্ট্ৰিক্টৰ সকলো জেগাতে আমি আজি কালচাৰেল ডে পাতিছোঁ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা। সেইকাৰণে আমাৰ ইয়াত আজি বৰ্তমান ৰংজুলি যোনটো ৰাজচক্ৰ, তাৰ আণ্ডাৰত আমি ৰাজচক্ৰ কাৰ্যালয়, আমাৰ ব্লক অফিচৰ কাৰ্যালয় আৰু চিটি পাৱাৰ কাৰ্যালয় গোটেইখিনি মিলি যৌথভাৱে আমি এটা কালচাৰেল ডে আৰম্ভ কৰিছোঁ, যোনটো বাবে আমি তাত আমাৰ লাচিত বৰফুকন যোনটো আজি আমি যোনটো উদযাপন কৰি আছোঁ তেওঁ জন্মতিথি, তাৰ বাবে আমি উপলক্ষতে আজি এই কালচাৰেল ডে কৰি তেওঁৰ প্ৰতি শ্ৰদ্ধা আৰু তেওঁৰ প্ৰতি আমাৰ যোনটো আস্থা আছে সেইটো আমি ৰাখিছোঁ। ৰাইজলৈ এই আহ্বান জনাম যে আমাৰ লাচিত বৰফুকন যি আমাৰ বীৰ সেনানী, তেওঁৰ যিটো আমাৰ তেওঁৰ গৰিমা, তেওঁৰ যিটো ইতিহাসত আমাৰ অসমৰ যি সোণালী পাতত নাম লিখি থৈ গৈছে, সেইখনি যাতে নতুন প্ৰজন্ম এই গোটেই মানে বস্তুখিনি সোঁৱৰণ কৰে। আৰু তেওঁৰ যিখিনি তেওঁৰ এয়া আছিলে আপোনাৰ চিন্তাধাৰাই হওক নাইবা তেওঁৰ যিটো দেশপ্ৰেম আছিলে, সেই ভাৱনাটোও যাতে আমাৰ সকলো জাতীয় জনগোষ্ঠীৰ যিখিনি মানুহ আছে সকলোৰে মাজত যাতে সেই বস্তুটো উদগ্ৰীৱ হয়, তাকে মই কামনা কৰিলোঁ। আৰু মই ধন্যবাদ জনাওঁ আমাৰ এই হিচাপতে আমাৰ চক্ৰ বিষয়া মহোদয়ক, তেওঁ আমাক ইমানখিনি সহযোগিতা কৰিলে এই প্ৰগ্ৰামটো অৰ্গেনাইজ কৰিবৰ কাৰণে।